পূৰ্বতে সন্ত্ৰাসবাদীৰ লক্ষ্য হৈ পৰিছিল দেশৰ বিভিন্ন ৰেল ষ্টেচনৰ লগতে বিমানবন্দৰ। কিন্তু এতিয়াৰে পৰা দেশৰ বহুকেইটা আদানী গ্ৰুপৰ অধীনত থকা বিমানবন্দৰত সংযোজন হৈছে অত্যাধুনিক তথ্য প্ৰযুক্তিৰে সমৃদ্ধ বুলেটপ্ৰুফ বাহন। লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰতো নতুনকৈ সংযোজন ঘটিল অত্যাধুনিক এই বুলেটপ্ৰুফ বাহন। পূৰ্বতকৈ অধিক শক্তিশালী হৈ পৰিব বিমানবন্দৰৰ সুৰক্ষা ব্যৱস্থা। এই বাহনখনে ৰকেট নিক্ষেপণেই হওক বা গ্ৰেনেড বিস্ফোৰণেই হওক যিকোনো কুটাঘাতমূলক আক্ৰমণৰ পৰা ৰক্ষা কৰিব পাৰিব বিমানবন্দৰক। প্ৰায় 68 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এই বুলেটপ্ৰুফ বাহনখন মুকলি কৰি আদানী গ্ৰুপে বিমানবন্দৰৰ CISF বাহিনীৰ হাতত চমজাই দিয়ে। প্ৰথম কথা, আমি এই কিউআৰটি ভেহিকলখন ললোঁ। সেইটো ব্যুৰ অফ চিভিল এভিয়েশ্যন ছিকিউৰিটিৰ এটা নিৰ্দেশ যে কমবেট ভেহিকল এখন লাগে আৰু এইখন খুব স্পেচিয়েলি নিৰ্মাণ কৰা হয়, সময় লাগে। এই সকলোবিলাক কৰাৰ পিছত আমি ইতিমধ্যে এইখন আনি পেলাই আমাৰ CISFৰ সহকৰ্মীসকল, সুৰক্ষা সহকৰ্মীসকলক দিব পাৰিছোঁ। এতিয়াৰে পৰা 24 ঘণ্টাই বাহনখনে টহল দি থাকিব বিমানবন্দৰ চৌহদত। এই বাহনখনে আত্মবিশ্বাস বৃদ্ধি কৰিলে বিমানবন্দৰৰ নিৰাপত্তাৰক্ষীৰ। ইস্পে জো লং ৰেঞ্জ ভেহিকল কা অটেক বুলেট কো ৰেচিষ্ট কৰ সকতা হয় আৰু ইছকে অন্দৰ জো অকুপেণ্ট হয় অগৰ হমাৰে ওপৰ এয়াৰপোৰ্ট কে ওপৰ কিছু প্ৰকাৰ কা হমলা হোতা হয় উসকো পুৰি তৰহ নিউট্ৰেলাইজ কৰনে মে হম সক্ষম হোংগে। ইছকে সাথ হি জো হমাৰে সাথ হি ডিউটি কৰতে হয় এয়াৰপোৰ্ট কে ওপৰ উনমে ইয়ে এক আত্মবিশ্বাস বঢ়া হয় কি হমাৰে পাছ বুলেটপ্ৰুফ ভেহিকল হয়। বিমানবন্দৰ সুৰক্ষাৰ বাবে এই বুলেটপ্ৰুফ বাহন মুকলি কৰাৰ পিছত বৰজাৰস্থিত বিমানবন্দৰত বিমান যাত্ৰীৰ সুবিধাৰ বাবে 6খন বিদ্যুৎ চালিত বাহনৰ লগতে 2টাকৈ বাহন চাৰ্জিং পইণ্টো মুকলি কৰে মুখ্য বিমান কোড পৰিচালক উৎপল বৰুৱাই। আজি আমি 2টা চাৰ্জিং ষ্টেচন উদ্বোধন কৰিলোঁ। সেই চাৰ্জিং ষ্টেচনকেইটা অকল আমাৰ বুলি নহয়, ইয়ালৈ অহা আমাৰ বিমান কোঠলৈ অহা সকলো গাড়ীয়ে ব্যৱহাৰ কৰিব পাৰিব। আজাৰাৰ পৰা অজয় দাস, NK TV।